অন্য এটি ভিডিওলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই চিংগনিয়ামজোপা আপোনালোকে কি ধৰণে বা সতেজ কি ধৰণে কৰি ৰাখিব পাৰি, ইয়াৰ পাতবিলাক কি ধৰণে চাইনি কৰি ৰাখিব পাৰি, আৰু লগতে চিংগনিয়ামজোপা আপোনালোকে নিজৰ মন অনুযায়ী কি ধৰণে জোপোহা নাইবা আকৌ লতাজাতীয় কি ধৰণে কৰিব পাৰে, আজি গোটেইখিনি কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। অক্সিজেন ৰিচ প্লাণ্টবিলাকৰ ভিতৰত চিংগনিয়াম হৈছে এটা অন্যতম। সেইটো কাৰণে ইয়াক আপোনালোকে ইনড'ৰ প্লাণ্ট হিচাপেও ৰাখিব পাৰে। ইয়াক এৰোহেড প্লাণ্ট বুলিও জনা যায়। ইয়াৰ সম্পূৰ্ণ যতনৰ বিষয়ে মই আগতে এটি ভিডিঅ' দিয়া আছে, ইয়াৰ মই আই বটনত ইয়াৰ লিংক দি দিছোঁ, আপোনালোকে তাত গৈ ইয়াৰ সম্পূৰ্ণ যতনৰ বিষয়ে চাব পাৰে। এতিয়া মোৰ ওচৰত থকা চিংগনিয়ামখিনি চাওঁ হওক। এইটো দেখিছে, এইটো অলপ লাইট গ্ৰীণ হয়, এইটো কালাৰো খুব ভাল লাগে। আৰু এইটো যিটো আমাৰ নৰ্মেলকৈ পোৱা যায় সেইটো চিংগনিয়াম হয়। আৰু দুটা আছে, এইটো যিটো ভেলভেট চিংগনিয়াম বুলি কয় ডাৰ্ক গ্ৰীণ, আৰু এইটো হৈছে পিংক চিংগনিয়াম। এইটো হৈছে চিংগনিয়াম জোপা ধুনীয়া সতেজ কৰি ৰাখিবৰ কাৰণে আপোনালোকে পাঁচটা কাম কৰিব পাৰে। প্ৰথম হৈছে ইয়াক সাৰ ধুনীয়াকৈ দিব, নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে সাৰ দিব। ইয়াক আপোনালোকে 15-20 দিনৰ মূৰে মূৰে ইয়াক ফাৰ্টিলাইজাৰ দি থাকিব। শুকান গোবৰো দিব পাৰে বা কেঁচুসাৰো দিব পাৰে বা NPK য'ত নাইট্ৰজেন বেছি থাকে সেইবিলাক সাৰো দিব পাৰে। কিন্তু পৰাপক্ষত আপোনালোকে জৈৱিক সাৰহে দিব, ৰাসায়নিক সাৰ নিদিব, বিশেষকৈ গৰমত বোলতো নিদিব ৰাসায়নিক সাৰ যদি আপুনি আগে পিছে ব্যৱহাৰ কৰি পোৱা নাই। প্ৰথম কথা, ইয়াক সাৰ বেছিকৈ দিলেহে গছজোপা ধুনীয়া হৈ থাকিব। যেনে যিদৰে আমি ভাল খাদ্য খালেহে আমাৰ স্বাস্থ্য ভালে থাকে, সেইধৰণে গছকো ইয়াক সম পৰিমাণে খাদ্য লাগে। সেইটো কাৰণে সাৰ প্ৰথম কথা। আৰু দ্বিতীয়টো হৈছে ৰ'দৰ পোহৰ। ৰ'দৰ পোহৰৰ ওপৰতো ইয়াৰ সৌন্দৰ্য বহু বেছি পৰিমাণে নিৰ্ভৰ কৰে। ৰ'দৰ পোহৰত যিটো ফটোচিন্থেছিছ যিটো প্ৰক্ৰিয়া, যিটো শালু সংশ্লেষণ বুলি কোৱা হয়, সেই প্ৰক্ৰিয়াটো হয়, তাৰ দ্বাৰা পাতে নিজৰ খাদ্য তৈয়াৰ কৰি লয়। সেইটোৰ কাৰণে ৰ'দৰ পোহৰ দৰকাৰ। কিছুমান প্লাণ্টক বেছি লাগে, কিছুমান প্লাণ্টক কম লাগে, যেনে চিংগনিয়ামক মধ্যমীয়া লাগে, বহু বেছি পৰিমাণে পালেও বেয়া। সেইটো কাৰণে আপোনালোকে দুঘণ্টামান যিটো ঠাণ্ডা দিনৰ ৰ'দটোত আপোনালোকে দিনটো ৰাখক, কোনো কথা নাই। কিন্তু গৰম দিনৰ যিটো চোকা ৰ'দ, সেইটো ৰ'দ পৰাপক্ষত ডাইৰেক্টকৈ নিদিব। ৰাতিপুৱা যিটো কোমল ৰ'দ, সেই কোমল ৰ'দটো চিংগনিয়ামক দিবলৈ চেষ্টা কৰিব। তৃতীয়তে ইয়াৰ পাতবিলাক যিমান পাৰে সিমান চাফা কৰি ৰাখিব। কেতিয়াবা কি হয়, বহুত বেছি ধূলি পৰিলে প্লাণ্টটো গ্ৰ'থ ভালকৈ নহয়, যিহেতু পাতে ইয়াৰ উশাহ নিশাহ লোৱাত যিটো ষ্টোমা হয় তাৰ ষ্টোমাটো ব্লক হৈ যায়। সেইটো কাৰণে আপোনালোকে পাতবিলাক ধূলি বালি পৰি থাকিলে শুকান কাপোৰ এখন ধুনীয়াকৈ ভিজাই পেলাই চেপি ভালকৈ পাতবিলাক চাফা কৰিব। পাতবিলাকৰ ওপৰতো ইয়াৰ সৌন্দৰ্য বহু বেছি পৰিমাণে নিৰ্ভৰ কৰে, কাৰণ ইয়াক গ্ৰ' নহ'ব যদি ষ্টমাবিলাক ইয়াক ব্লক হৈ যায়, ই উশাহ নিশাহ ল'ব নোৱাৰিব। সেইকাৰণে পাতবিলাক আপোনালোকে চাফা কৰি থাকিব, নহ'বা আপোনালোকে পানী স্প্ৰে কৰি থাকিব। যিবিলাক হিউমিডিটি লভিং প্লাণ্ট হয়, চিংগনিয়াম বা এগ্ল'নিমা, সেইবিলাকক আপোনালোকে পানী স্প্ৰে কৰি থাকিব সময়ে মূৰে মূৰে, আৰু তেতিয়া পাতবিলাকো সতেজ হৈ থাকে, প্লাছ দেখিবলৈও ধুনীয়া লাগে আৰু গছজোপাও ধুনীয়াকৈ বৃদ্ধি হয়। পাতবিলাক সতেজ কৰি বা ধুনীয়া কৰি ৰাখিবৰ কাৰণে কিছুমান আপোনালোকে বায়' এনজাইম ব্যৱহাৰ কৰিব পাৰে। যেনে ধৰি লওক যিটো আমাৰ কলৰ বাকলিত বহুত বেছি পৰিমাণে পটেছিয়াম পোৱা যায়। পটেছিয়ামে ফুল ফুলা উদ্ভিদক বহুত বেছি পৰিমাণে সহায় কৰে। কিন্তু অভাৰঅল ই পাতল সৌন্দৰ্যৰ যিবিলাক প্লাণ্ট, সেইবিলাক প্লাণ্টৰ কাৰণেও খুব ভাল। কলৰ বাকলি আপোনালোকে এদিন বা দুদিন তিয়াই থৈ পেলাই তাৰ যিটো পানী হয় সেই পানীটো আপোনালোকে স্প্ৰে কৰিব পাৰে। সেই পানীটো আপোনালোকে পৰাপক্ষত ডাইৰেক্ট ইউজ নকৰিব, যদি মাটিত দিছে ডাইৰেক্ট দিলেও একো নাই। যদি প্লাণ্টটো আপোনালোকে পাতত স্প্ৰে কৰিছে তাৰ পানী, সেইখিনি পানীৰ লগত আৰু অলপ এক্সট্ৰা পানী মিলাই পেলাই স্প্ৰে কৰিব। আৰু পাতত স্প্ৰে কৰিলে আপোনালোকে দেখিব ইনষ্টেণ্ট তাৰ পাতবিলাক খুব ধুনীয়াকৈ সতেজ হৈ আহে। সেইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। আৰু এটা কাম কৰিব পাৰে, যিটো আমাৰ চাহপাত, পেলনীয়া চাহপাত, সেইটো তিয়াই পেলাই তাৰ যিটো পানী, সেই পানীটো স্প্ৰে কৰিব পাৰে। সেই পানীটো খুব ভাল, চিংগনিয়াম হওক, মানি প্লাণ্ট হওক, আপোনালোকে স্প্ৰে কৰি চাব পাৰে, খুব ধুনীয়া লাগে। যিহেতু চিংগনিয়াম বহুতে মস্তিষ্কতো ৰাখে, সেইবিলাকতো স্প্ৰে কৰিলে খুব ভাল হয়। আৰু এটা আছে, যিটো দৈ হয়, দৈখিনি যেতিয়া ডাঠ হৈ যায়, দৈ তলত কিছুমান পানী ৰৈ যোৱা দেখে, সেই পানীখিনি আপোনালোকে উলিয়াই বেলেগ পানী মিলাই স্প্ৰে কৰিব পাৰে। তাত বহুত বেছি পৰিমাণে মাইক্ৰ' অৰ্গেনিজম পোৱা যায়, যিবিলাক প্লাণ্টৰ কাৰণে খুব ভাল আৰু পাতৰ কাৰণে খুব ভাল। বিশেষকৈ স্প্ৰে কৰিলে খুব ধুনীয়া লাগে, সেইটোও আপোনালোকে